फ्रेंड्स प्रथम भिडिओ चाले सकते निश्चय भल पासी सके मैं एडवांस लेवल एडिटिंग ऊपर दी भिडिओ दीघल हुआ दो पार्ट कर दीलिया हूँ नेक्स्ट पार्ट तो मैं अपना आगे इतना तो बहुत शिक्षा এই পার্টটো আৰু আগৰ পার্টটো দুটা কম্বিনেশ্যন কৰি চাব আৰু যদি কিবা অসুবিধা পায় তেন্তে মোক জনাব নিশ্চয় মই সহায় কৰিম আৰু যদি ভাল পায় লাইক কৰিব কমেন্ট কৰিব আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব কিন্তু আহিলে নহব ন আৰু কিবা এটা থাকিলে ভাল লাগিব হয় নে অলপ ডাঙৰ কৰি দিওঁ বস্তুটো এইটো এইটো চক আহিলে এতিয়া ইয়াক আমি এটা কি দিওঁ যিটো লেন্স ফ্লেয়াৰ বুলি কয় এই লেয়াৰত চক মিডিয়াত চক গৈ পেলাই এই ডাউনলোডত মই এইবোৰ সব লিংক আপোনালোকক দি থ'ম চিন্তা নকৰিব এইটো লেন্স ফ্লেয়াৰ বুলি কয় এনেকৈ জিলিকি থাকিলে বেছি ভাল লাগে এই বস্তুটো দি দিওঁ এইটো ক'ত দিম যতে দিয়ে আপোনাৰ কথা একদম নিজৰ মনৰ ইচ্ছাই মজাতো দিব পাৰে বা ইয়াতো দিব পাৰে ইয়াতো দিব পাৰে হ'ল এইটো মাজতে এতিয়া দি দিছোঁ এইটো একদম আহোঁতে ওলাব লাগিব এইমানত মিলাবলৈ এইটো তলতো ধৰক অকণমান জোৰচাই ধৰি পেলাই এইফালে দি দিয়ক চাইডকে দেখিলে ই ওলালে ই ওলাওঁতেও আকৌ কি কৰিম ইন এনিমেশ্যন দি দিম ফেড এইটো আৰু তাক নাইকিয়া কৰাটো আগতীয়াকৈ দিলোঁ আউট এনিমেশ্যন ফেড এই ইন এনিমেশ্যন আউট এনিমেশ্যনৰ বহুত গুৰুত্বপূৰ্ণ থাকে কথা থাকে মানে ইন এনিমেশ্যন ওলালে এইটো চব ই আকৌ থাকি গৈছে ই আকৌ নাইকিয়া কৰিব লাগিব একে লেভেলত নি হালধীয়াটো চুই দিয়ক আকৌ কেঁচিখন লৈ সোঁহাতৰ যিটো ৰাইট হেণ্ড যিটো ওলাই আছে কেঁচিখন কাটি দিয়ক বচ এতিয়া চক বচ হ'ল দেখিলে একেবাৰে ইজি হয়নে অলপ কৰিলে আপোনালোকে আহি যাব এয়া চক বা অলপ ভিডিঅ'টো আৰু অলপ পিছলৈ অহাটো বিচাৰোঁ 720 যে লাহেকৈ ধৰক বেছিকৈ হেঁচা মাৰি ধৰিব অকণমান পিছলৈ আনি দিয়ক বচ এতিয়া চাওকচোন দেখিলে ধুনীয়াকৈ মিলি গ'ল এতিয়া এইখিনি হ'ল প্ৰথম আপোনালোকক লিখাখিনি শিকাই দিলোঁ এনেকৈ আপোনালোকে লিখাখিনি বনাই বনাই বিভিন্ন ভাগত বাকীখিনিও দি ল'ব এতিয়া ইয়াৰ পাছত কি হ'ব ইয়াৰ পিছততো ভিডিঅ' ওলাব লাগিব লেয়াৰ চক মিডিয়াত চক মই ডাউনলোড কৰি থৈছোঁ ৰত্নাকৰৰ যিখন প্ৰথমৰ যিটো ভিডিঅ' তাৰে ট্ৰেইলাৰখনৰ কিছু অংশ থৈ দিছোঁ এই ট্ৰেইলাৰখন দিলোঁ ইয়াত দেখিলে এই ট্ৰেইলাৰখনো আধা হৈ আছে ইয়াৰ চক আধা ওলাই আছে এনেকৈ কি কৰিম এনেকৈও সমান মিলাই দিব পাৰে বা এই গৈ পেলাই এই যে দিছে মাজত দেখিছে যিটো ৰেড কাৰ্পেট চক এইটো দি পেলাই এইটো দিলোঁ সমানে গ'ল এনেকুৱা কাটি কাটি দিয়ক স্কিন কেনেকৈ কাটিব প্ৰথম ধুনীয়া হেৰি এটা লাগিব যিটোৱে মানে একদম মানুহক এট্ৰেক্টিভ কৰে সদায় যিয়ে ট্ৰেইলাৰ নবনাওক সদায় বস্তুটো হ'ব লাগে এট্ৰেক্টিভ দেই মোৰ মেইন মানে ইম্পৰ্টেঞ্চটো হৈছে যি বস্তুৱে নবনাওঁ আমি আপোনাৰ এট্ৰেক্টিভ হ'ব লাগিব এট্ৰেক্টিভ হ'বলৈ আমি বেকগ্ৰাউণ্ডটো অলপ বঢ়াই দিওঁ তেতিয়াহে আমি গম পাম ট্ৰেইলাৰখনৰ ক'ত কি কি আছে এইখনতে এটা আছে এই এইটো চক এইটো ভাল লাগিছে এইটো এনেকৈ থাকিলে ভাল লাগে এইটো দিছেনে চলাই আছোঁ এইখন হৈছে তলত এড কৰাখন এতিয়া কি কৰিব এই পৰ্চনটো কাটিবলৈ ইয়াত ধৰক এইখন ট্ৰেইলাৰ আছিলে ধৰিলে খণ্ড খণ্ড আমি কৰি পেলাম চব এই কেঁচিখন লওক এই যে স্প্লিট এট প্লে হেড এইটোত টক একেবাৰে তলতো মাজতে এই দুভাগ হৈ গুচি গ'ল চব এইটো ভাল লাগিছে এইখন নিদিওঁ ইমান যতীন বৰুৱা মানে মূৰটো দাং খাব ইমানতে শেষ কৰিম আৰু এতিয়া এইটো অকণমান বহলাই ল'ব পাৰে তেতিয়া কাটিবলৈ ভাল এনেকৈ দুইটা হাতে ধৰি মেলি দিয়ক ছেকেণ্ডটো বাঢ়ি গুচি যাব এইটো চক ইমানতে শেষ কম বচ অলপ চলোৱাব লাগিব ইয়াত ধৰিলোঁ এতিয়া আকৌ কেঁচিখন লৈ পেলাই কোনফালটো নালাগে আমাক আকৌ স্প্লিট কৰি দিয়কচোন তেতিয়া ইচ্ছু ইটো ইচ্ছুৱাও থাকি যাব এই অকণমানি হৈ গ'ল চক অকণমানি চোৱা ধৰক ধৰি পেলাই এইফালে লৈ আহক একদম মূৰলৈ লৈ আহি আছোঁ আনি থাকক আনি থাকক যেতিয়ালৈকে ওচৰ নাপায়হি আনি থাকক তাত ধৰি লৈ পেলাই আনি থাকক আৰু দেখিলে টানি একদম মই প্ৰথম পোৱালি লিখিছক
আসলে কি হয় এই কামবোৰ ধৈর্য লাগে আৰু অলপ কষ্ট লাগে এটো হল একদম আগ পাই গলি চক এইখনত দি দিম এই যে ভিডিওটো আছিলে ইয়াৰ পাছতে দি দিম এইটো চক এনেকৈ ওলাই আহিব যতীন বৰা হ'ল এতিয়া এই কি কৰিম এইটুকু ভিডিঅ'টোকো ধৰি ল'লোঁ ইন এনিমেশ্যন দিম ইন এনিমেশ্যন মানে ফেড লাহেকৈ ওলাব এনেকৈ আৰু আউট এনিমেশ্যনো দি দিম আউট এনিমেশ্যনো নাইকিয়া হৈ যাব লাগিব ফেড আৰু যিটো ভিডিঅ' আছে এই যে পিছত যে চক এনেকৈ চাব ইফেক্টবোৰ এই যে দেখিছে বাওঁহাতে ছেটিংছৰ তলত দিছেনে চিনটো এনেকৈ চাই দিব কি কি ইফেক্ট দিয়া আছে দিছেনে ইয়াৰ তলত আৰু এটা ভিডিঅ' আছে চক যে আমি যে লৈ লৈছিলোঁ সেই ভিডিঅ'টো অকণমান এনেকৈ ধৰি পেলাই এফালে লৈ যাওক হ'ল এতিয়া আকৌ সেইডাল ক্লিক কৰি দিয়ক আকৌ এনেকুৱা হৈ যাব এতিয়া চাওকচোন এবাৰ চলাই দৰে পৰুৱাবোৰক মাৰি বচ এতিয়া আমাৰ সেই ডাইলগখিনি নালাগে কি কৰিম এই ভিডিঅ'টো ধৰক এইফালে যে মাইকটো দেখিছে সেইটো টিপক একেবাৰে কম কৰি দিয়ক এইটো চাওক দেখিলে ভাল লাগিছে এইটোৱে গোটেই খেলটো তাৰপাছত আকৌ কি কৰিব আৰু এটা চিন লাগিব নহয় মই সৰ্বসাধাৰণতে দুটা চিন দেখুৱাই দিম বাকীখিনি এইটো ভাল লাগিছে এই চিনটো ভাল লাগিছে ইয়াকো কেনেকৈ কাটিম আকৌ তাত ধৰি লওক এই যে কেঁচিখন দেখিছে চুই দিয়ক স্প্লিট এট প্লে হেড মানে মাজতে দুভাগ হৈ গৈছে বষাণীক ৰখাব লাগিব ইমান মানতে বচ এই টুকুৰা এতিয়া আকৌ চুই দিয়ক সেই টুকুৰাত চুই দিলোঁ আকৌ কেঁচিখন লওক এইফালৰ ছাইডটো কাটক ইয়ে হৈছে কটা মেলা কৰি থাকে দুই এবাৰ কৰিলে আহি যাব এইফালটো নাইকিয়াই কৰি পেলালোঁ একেবাৰে হ'ব একো নাই আকৌ এইকণ ধৰক লৈ আহক ক'লৈ লৈ যাম একেবাৰে ফ্ৰণ্টলৈ একেবাৰে লগতে লগাই নিদিওঁ সদায় ট্ৰেইলাৰবোৰ কি হয় আজিকালি ট্ৰেইলাৰ এটা এই ইটো ভিডিঅ'ত আহিলোঁ দেখিছিলে এনেকৈ ধৰি অনা নিয়া কৰি থাকিব পাৰে চক খালি এনেকুৱা হৈ যাব নালাগে এই হালধীয়াত আকৌ হ'লে নিব নোৱাৰে এনেকৈ অলপ টেপা মাৰি ধৰিব লাগিব আঙুলিটো দেখিছেনে এনেকৈ টেপা মাৰি ধৰি পেলাই এনেকৈ চলা মেলা কৰি থাকিব পাৰে হাঁ এতিয়া কি হ'ল সদায় ট্ৰেইলাৰবোৰত অলপ ক'লা হৈ থাকিব মানে এনেকৈ স্কিন এখনৰ পিছত লাহে লাহে ওলায় দেখিছে আৰু এটা আখৰ লাগিবতো আৰু এটা আখৰ লাগিব হয়নে এই মাস্কখনত যে লাগিব কি লাগিব কেনেকৈ ভৰাম এই লেয়াৰত যাওক আমি আকৌ পিক্সেল লেবত বনাই থৈছিলোঁ অথনি আপোনাক যে দেখাইছিলোঁ তেনেকেই বনাই থোৱা আছে ইউ বি ক্ৰিয়েশ্যন প্ৰেজেঞ্চ এইটো চক এইটো বনাই থোৱা আছে দেখিছে এইটো অকণমান দিলোঁ এনেকৈ এই মাজত দি দিলোঁ এইটো এই বৰ্ষাণীৰ আগত আকৌ ওলাই থাকিলে দিগদাৰ হ'ব বৰ্ষাণী ভিডিঅ'টো এতিয়া অকণমান কি কৰিম ইয়াত ধৰি পেলাই অকণমান পিছলৈ হটাই দিম দেখিলে আৰু ইউ বি ক্ৰিয়েশ্যনটো ধৰি পেলাই এইকণতে কাটি দিম ইছুৱা বচ ইমানকণতে কাটি দিলোঁ কটা মেলাখিনি শিকাই আছোঁ আপোনালোকক আকৌ ভিডিঅ'টো দুবাৰ তিনিবাৰ চাই ল'ব ইউ বি ক্ৰিয়েশ্যনছক আকৌ ইউ বি ক্ৰিয়েশ্যন আকৌ ধৰক আকৌ ইন এনিমেশ্যন দিয়ক ফেড দিয়ক বা পপ দিয়ক ৰাবাৰ ষ্টাম্প দিলোঁ এইটো বচ আকৌ ইয়াত ধৰি পেলাই আউট এনিমেশ্যন আউট মানে যোৱাটো কি হ'ব ফেড নাইকিয়া হৈ যাব এইটো চক বচ হ'ল এতিয়া ইউ বি ক্ৰিয়েশ্যন যে আহিলে ইউ বি ক্ৰিয়েশ্যন আমি কি কৰিম সেইটো যে আহি গ'ল আকৌ লেন্স ফ্লেয়াৰ এটা দি দিওঁ লেয়াৰত গৈ লেন্স ফ্লেয়াৰ এটা ধুনীয়াকৈ দি দিওঁ এইবোৰ আপোনালোকে কওঁ বুলি ক'লে বহুতখিনি চক ভাল লাগিছে এইটো ভাল লাগিছে হ'ল মই এডভান্স লেভেল এডিটিং শিকাই আছোঁ আপোনালোকক একদম যিখিনি সাধাৰণতে আমাৰ প্ৰিমিয়াৰ প্ৰ'ত কৰি থকা হয় বা এনেকুৱা মাজত দি দিওঁ ইউ বি ক্ৰিয়েশ্যন হ'ল এতিয়া ইউ বি ক্ৰিয়েশ্যনছক চব প্ৰেজেঞ্চটো ওলোৱা নাই ভালকৈ হয়নে ইয়াকৈ ধৰক ইউ বি ক্ৰিয়েশ্যনত ধৰি পেলাই তললৈ ওপৰলৈ লৈ যাওক এই এডজাষ্টমেণ্টত যে দেখিছে এইটো অকণমান বঢ়াই দিয়ক এইটো অলপ বঢ়াই দিয়ক এইটো অলপ কমাই দিয়ক ইয়াৰ চক ওলাই আহিলে ঠিক ধুনীয়া চক এই কালাৰ এডজাষ্টমেণ্টত গুচি গ'লোঁ ক'ত পাব এই তললৈ লৈ গ'লে ওপৰলৈ গ'লে হ'ল এডজাষ্টমেণ্ট ইয়াত এইটো ওপৰলৈ দিলোঁ এইটো তললৈ দিলোঁ হৈ গ'ল এতিয়া চক ভাল লাগিছে আৰু এই লেন্স প্লেয়াৰটো কিন্তু ওলাই আছে বৰ্ষাণী একেবাৰে গাতে পৰিছে মৰি হ'ব আমাক ধৰি লৈ এই লেন্স প্লেয়াৰটো এইকণতে ধৰি পেলাই আকৌ কেঁচিখনে এই ছাইডটো কাটি দিয়ক সোঁহাতৰ ছাইডটো কাটি দিয়ক এতিয়া চাওঁ এই অলপ পাওঁতে এইটো অকণমান নিব লাগিব মানে লেন্স প্লেয়াৰটো এই লেন্স প্লেয়াৰটো ধৰি লৈ অকণমান আগুৱাই দিয়ক এতিয়া জেগাত পৰিব নেকি চাওঁচোন বচ অকণমান পিছলৈ আহিব বচ এতিয়া চাওঁ আমি প্ৰথম পাই এপাক মিউজিকখিনি দি দিব আপোনালোকে এইখিনিয়ে হ'ল মিউজিক কেনেকৈ দিব সেইখিনি মই দেখুৱাই লৈছোঁ এইখিনি মই দুটা মাত্ৰ দেখালোঁ আপোনালোকক বাকীখিনি আপোনালোকে কাটি কাটি লগাব গোটেইটো ভিডিঅ'টো দীঘল হৈ যাব বহুত আৰু
মাজৰ যিখিনি স্ক্ৰীন ওপৰলে ডাং খায় সেইখিনি মই পাছৰ ভিডিঅ'টো লৈ আহিম। কিন্তু অডিঅ'টো কেনেকৈ এড কৰিব, এই অডিঅ'ত যাওক, অডিঅ'ত যাওক, গৈ পেলাই আপোনাৰ ওলাই যাব গোটেইখন অডিঅ'। ইয়াত গৈ পেলাই দেখিছে সেই ডাউনলোড তাত আছে, তলত আছে, এয়া চাওক। অডিঅ'ত গৈ পেলাই আমি ইয়াৰ পৰা আমি এই ট্ৰেইলাৰটো বেকগ্ৰাউণ্ড এই মিউজিক শুনিছে, প্লাছটো দবাই দিওঁ, এয়া এড হৈ গুচি গ'ল। এতিয়া চাওক, হ'ল এইখিনি এনেকৈ এড কৰি ল'ব, এনেকৈ অডিঅ' এড কৰিব পাৰি। এইখিনিয়ে মই দেখালোঁ। সদ্যহতে আপোনালোকৰ যদি কিবা সমস্যা থাকে আকৌ মোক মেছেজ কৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কিন্তু আপোনাৰ কাৰণে বনাই আছোঁ মই ভিডিঅ'সমূহ। আপোনালোকে মোক কৌশিক উন্মিলন বুলি আছে ফেচবুকত, তাত আপোনালোকে মেছেজ কৰিব পাৰে, বা ইয়াতো কমেণ্ট ছেকশ্যনে মেছেজ কৰিব পাৰে, বা ইনষ্টাগ্ৰামত গৈও উন্মিলন বৰদলৈ তাত মেছেজ কৰিব পাৰে। আপোনালোকৰ কাৰণে মই সদায় আছোঁ, এনি টাইম আছোঁ, সদায় আপোনালোকৰ মাজত আছোঁ। ধন্যবাদ, তপ্তক কেলিয়ে, গুড নাইট।